নতুন দিল্লীৰ কেবাটা স্থানত ইতিমধ্যে বেৰিকেড স্থাপন কৰিছে দিল্লী আৰক্ষীয়ে। বিজেপিৰ মুখ্য কাৰ্যালয়ত কটকটীয়া নিৰাপত্তা ব্যৱস্থা কৰা হৈছে। সুৰক্ষাকৰ্মী আৰক্ষী মোতায়েন কৰি মুখ্য কাৰ্যালয়ৰ বাহিৰত আৰু কেজৰিৱালসহ সকলো শীৰ্ষ নেতা আজি বিজেপি কাৰ্যালয়লৈ যোৱাৰ কথা। এজন এজনকৈ কিয় সকলোকে গ্ৰেপ্তাৰৰ দাবীৰে এই কাৰ্যসূচী আম আদমী পাৰ্টীৰ। সংবাদমেল যোগে প্ৰধানমন্ত্ৰী মোদীক প্ৰত্যাহ্বান জনাই এই কাৰ্যসূচীৰ কথা ঘোষণা কৰিলে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে। আপৰ ভুল কত বুলিও বিজেপিক উদ্দেশ্যি প্ৰশ্ন কেজৰিৱালৰ। একে সময়তে কেজৰিৱালৰ হুংকাৰ, সকলোকে গ্ৰেপ্তাৰ কৰিলেও আপৰ আদৰ্শ শেষ কৰিব নোৱাৰে বিজেপিয়ে। দেশজুৰি এতিয়া প্ৰসাৰ হৈছে আপৰ আদৰ্শ। সংবাদমেলত এই মন্তব্য কেজৰিৱালৰ। আমি দেখুৱাইছোঁ আপোনালোকক দিল্লীৰ যি বিজেপিৰ মুখ্য কাৰ্যালয়, সেই বিজেপিৰ মুখ্য কাৰ্যালয়ৰ বাহিৰে ভিতৰে কি ধৰণৰ নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে, কিদৰে বিভিন্ন প্ৰান্তত বেৰিকেডৰ ব্যৱস্থা কৰা হৈছে, সেই দৃশ্য আমি আপোনালোকক টেলিভিশ্যন স্ক্ৰীণত এই মুহূৰ্তত দেখুৱাই আছোঁ। এই আপোনালোকে লাইভ ভিজুৱেলছ আপোনালোকে টেলিভিশ্যন স্ক্ৰীণত দেখিবলৈ পাইছে। বিশাল নিৰাপত্তাৰক্ষী মোতায়েন কৰা হৈছে, তাৰ সমান্তৰালকৈ এইদৰে বেৰিকেডৰ ব্যৱস্থা কৰা হৈছে কেইবাটাও প্ৰান্তত। কোনো কাৰণত যাতে আপৰ সেই দলটো আজি প্ৰৱেশ কৰিব নোৱাৰে বিজেপিৰ মুখ্য কাৰ্যালয়ত, তাৰ বাবে এই ধৰণৰ সমৰ সজ্জা গঢ়ি তুলিছে দিল্লী আৰক্ষীয়ে।